মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅটোত মই মোৰ অভিজ্ঞতা কিছুমান তোমালোকৰ লগত শ্বেয়াৰ কৰিবলৈ খুজিছোঁ কথা হ'ল কি মই এজন স্পকেন ইংলিছৰ টিচাৰ হিচাপে আজি 32 বছৰ হ'ল মই ইংৰাজী ক'বলৈ শিকাই আছোঁ ল'ৰা ছোৱালীক পানবজাৰত IRM ইনষ্টিটিউটৰ পৰা অনলাইনত ক্লাছ হয় অফলাইনত হয় কোনোবাই শিকিব খুজিলে আহিব পাৰা মই সেইটো কথালৈ নাযাওঁ কিন্তু কথাটো হৈছে যে আমি ইংলিছ ক'ব কেলেই নোৱাৰোঁ অসমীয়া মাধ্যমত পঢ়া ল'ৰা ছোৱালীয়ে ইংলিছ ক'ব নোৱাৰাৰ কাৰণটো কি কাৰণ এটা নহয় কাৰণ কেইবাটাও আছে তাৰ ভিতৰত মই আটাইখিনি কথা এটা ভিডিঅ'ত সামৰিব নোৱাৰিম তো মই আজি প্ৰথম ক'বলৈ গৈছোঁ আমি ক'বলৈ কেলেই নোৱাৰোঁ তো তাৰ মূল কাৰণটো হৈছে আমাৰ লাজ আৰু ভয় মই ভাবোঁ এই ভিডিঅ'টো চোৱা 99% ষ্টুডেণ্টে এই কথাটো নিশ্চয় মানি ল'ব যে ছাৰ ক'বলৈ হ'লে বৰ সংকোচ হয় মোৰ ভয় লাগে কোনোবাই ঠাট্টা কৰিব বুলি কোনোবাই লাজ দিব বুলি মোৰ চিন্তা হয় তো এইটো সমস্যাৰ পৰা আমাৰ অসমীয়া নাইবা বেংগলী মিডিয়ামৰ বা আমাৰ যি হ'ব পাৰে বড়ো মিডিয়াম ষ্টুডেণ্ট মই যিখিনি পাওঁ ইয়াত সচৰাচৰ সকলোৰে সমস্যা এটাই যে লাজ আৰু ভয় তো কথাটো হৈছে কি মই এই ক্ষেত্ৰত মই নিজৰ জীৱনৰ এটা অভিজ্ঞতা শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ তো কথাটো হৈছে চোৱা মই নিজেও এটা সময়ত যেতিয়া মই স্কুলত পঢ়ি আছিলোঁ মই নিজেও ইংলিছ ক'ব নোৱাৰিছিলোঁ মোৰ এতিয়া মনত আছে মই তেতিয়া ক্লাছ 9 আছিলোঁ আৰু তেতিয়া মোৰ মনলৈ এটা ভাৱ আহিছিল যে মই ইংলিছ ক'বলৈ শিকা দৰকাৰ বা লাগিব মোক ভৱিষ্যতত আৰু সেইটো মনলৈ মোৰ ভাৱটো আহিছিলে ক্লাছ 9 আৰু তেতিয়া মোৰ স্কুলৰে এজন ল'ৰাৰ লগত মোৰ সমনীয়া তো আমি তাক মই বুজালোঁ যে চাই ইংৰাজীটো নোৱাৰিলে কিন্তু জীৱনত গৈ পেলাই আমি উন্নতি কৰিব নোৱাৰিম গতিকে আমি শিকোঁ দে আমি নিজে নিজে চেষ্টা কৰোঁ তো সেইবুলি সেই ল'ৰাজনৰ লগত লগ লাগি পেলাই মই ইংলিছত প্ৰেক্টিছ ক'বলৈ প্ৰেক্টিছ কৰিছিলোঁ যদিও কৰিছিলোঁ তাত যথেষ্ট অসুবিধা আছিল সেই সময়ত কাৰণ কি একচুৱেলি মই ৱাদি পোৱা নাছিলোঁ যে মই ক'ৰ পৰা ধৰিম ক'ত এৰিম আৰু ইয়াৰ কাৰণো আছিল যথেষ্ট বিকজ আমাৰ মনত সদায় এটা ভাৱ থাকে যে আমি ইংলিছ ক'বলৈ বা লিখিবলৈ যদি জানিব লাগে তেতিয়াহ'লে আমি গ্ৰামাৰ খুব ভালকৈ জানিব লাগিব এনেকুৱা এটা মনৰ ভাৱ আমাৰ সকলোৰে নিশ্চয় আছে মোৰো সেই ভাৱটোৱে আছিলে আৰু সেই ভাৱটো থকা বাবে যথেষ্ট গ্ৰামাৰ পঢ়িলোঁ যথেষ্ট কষ্ট কৰিলোঁ আৰু সেইবিলাক ফ'ল' কৰি পেলাই মই মোৰ এই সহপাঠীজনৰ লগত মই ইংৰাজী ক'বলৈ চেষ্টা কৰিলোঁ কিন্তু লাভ বিশেষ একো মই নাপালোঁ হয় সেই সময়ছোৱাত মই কিছুমান সৰু সৰু কথা শিকি পেলাইছিলোঁ যে মই যাম হ'লে কি হ'ব সি আহিছে হ'লে কি হ'ব টেন্সৰ সাধাৰণ জ্ঞানখিনি শিকিছিলোঁ প্ৰশ্ন কৰিবলৈ অলপ চলপ জনা হৈছিলোঁ বা নেগেটিভ চেণ্টেন্স বনাব জনা হৈছিলোঁ কিন্তু তাতকৈ আৰু বেছি উন্নতি কৰিব পৰা নাছিলোঁ কাৰণ এই একে কথাটো মোৰ মনতো আছিল যে লাজ ভয় সংশয় ভুল হ'ব নেকি এই ভাৱটোৱে মোক খুলি খুলি খাইছিলে যি নহওক তাৰপিছত মেট্ৰিক পাছ কৰি পেলাই কটন কলেজত এডমিশ্যন ল'লোঁ তো তেতিয়া এই যে শিকা ব্যৱস্থাটো স্পকেন ইংলিছ বুলি যিটো কনচেপ্ট এই কনচেপ্টটো গোটেই পৃথিৱীতেই এটা নতুন কনচেপ্ট তুলনামূলকভাৱে তো আমি যেতিয়া কলেজত আছিলোঁ সেই সময়ত এই ধৰণৰ কোনো ব্যৱস্থা নাছিলে ইয়াত যে স্পকেন ইংলিছৰ ক্লাছত মই নামভৰ্তি কৰিম দৰাচলতে ক'বলৈ হ'লে পিছৰ পিনে ময়েই কালক্ৰমত ভাবিলোঁ যে নহয় এটা মই স্পকেন ইংলিছৰ ইনষ্টিটিউট এটা গঠন কৰা এটা স্থাপন কৰা উচিত যাতে আমাৰ মোৰ দৰে অসুবিধা থকা ল'ৰাবিলাকে ছোৱালীবিলাকে শিকিব পাৰে কেতিয়া ভাবিছিলোঁ যেতিয়া মই নিজে ক'ব পৰা হৈছিলোঁ তো মই ক'ব পৰা হোৱাৰ মেইন কাৰণটো কিন্তু গ্ৰামাৰ নহয় মই এসময়ৰ কম গ্ৰামাৰ সিমান শিকিব পৰা নাছিলোঁ সিমান জানিব পৰা নাছিলোঁ কিন্তু আচলতে এটা কথা মই এইখিনিতে কৈ থওঁ যে বহুতে কয় যে গ্ৰামাৰ লাগে ইংৰাজী শিকিবলৈ হ'লে মই এটা প্ৰশ্ন কৰিম মোৰ প্ৰথম প্ৰশ্নটো হৈছে যে ইংৰাজীৰ গ্ৰামাৰৰ জন্ম আগতে হৈছিল নে ভাষাটোৰ জন্ম আগতে হৈছিলে উত্তৰটো মই নিদিওঁ নিজে নিজে পাবা
দুই নম্বৰ প্ৰশ্ন আছে, মই তুমি আমি সকলোৱে আমি যেতিয়া সৰু আছিলোঁ এবছৰীয়া ডেৰ বছৰীয়া দুবছৰীয়া বয়সত আমি যেতিয়া নিজৰ মাতৃভাষাটো ক'বলৈ শিকিছিলোঁ তেতিয়া আমাৰ মায়েতো আমাক কোলাত বহুৱাই পেলাই শিকোৱা নাছিলে যে এইটো নাউন এইটো প্ৰনাউন এইটো বিশেষ্য এইটো বিশেষণ, গ্ৰামাৰ শিকাই শিকাই তাৰপিছতহে আমাৰ মুখত মাত ওলাইছে বোলে, সেইটোতো হোৱা নাছিলে। তো আমি কেনেকৈ শিকিলোঁ ভাষাটো, নিজৰ ভাষাটো? চিম্পল উত্তৰটো এইটোৱে, চকুৰে দেখিছোঁ কাণেৰে শুনিছোঁ বা বৰ বেছি কেতিয়াবা আমি অনুভৱ কৰিছোঁ, ঠাণ্ডা লাগিছে গৰম লাগিছে তেনেকুৱা অনুভূতিবিলাক, আৰু আমি এই তেনেকৈ আমি শিকি পেলালোঁ, দেখি দেখি শুনি শুনি অনুভৱ কৰি কৰি আমি ভাষাটো নিজৰ ভাষাটো ক'বলৈ শিকিলোঁ। এতিয়া মোৰ প্ৰশ্নটো হৈছে যে মোৰ জন্ম হৈছে এতিয়া এটা অসমীয়া ভাষা কোৱা পৰিয়ালত, সৰুৰ পৰা মই তাকেই শুনিছোঁ মেক্সিমাম আৰু তাৰ বাবে মই অসমীয়াটো শিকি গ'লোঁ। তো কোনোবা এজন ল'ৰা তেওঁৰ যদি হিন্দী কোৱা এটা ফেমিলিত জন্ম হয়, তেওঁ সৰুৰ পৰা হিন্দী শুনিব, হিন্দী চকুৰে দেখিব একশ্যনবিলাক, আৰু তেওঁ হিন্দী ক'ব পৰা হৈ যায়। তো এই লজিকেলি যদি আমি চাবলৈ যাওঁ, আজি মই এখন অসমীয়া ভাষী ঘৰত জন্ম গ্ৰহণ কৰাৰ বাবে মই অসমীয়াটো ক'ব পৰা হৈছোঁ, হিন্দীৰ ঘৰত জন্ম লোৱাজনে হিন্দী ক'ব পৰা হৈছে, তেতিয়াহ'লে মই যদি প্ৰশ্নটো কৰোঁ যে যিজন ল'ৰাৰ জন্ম লণ্ডনত হৈছে ইংৰাজী কোৱা ফেমিলিৰ ঘৰত পৰিয়ালত, তো সেই ল'ৰাজনে কি গ্ৰামাৰ শিকি পেলাই তাৰপিছতহে ইংৰাজী ভাষাটো মুখেৰে ক'ব নে প্ৰথমতে তেওঁ ক'ব পৰা হ'ব? মইতো ভাবোঁ স্কুললৈ যোৱাৰ আগতে তেওঁ ভাষাটো শিকি পেলাব ক'বলৈ, গ্ৰামাৰ যদি শিকেও পিছতহে শিকিব স্কুললৈ যোৱাৰ পিছত, কিন্তু তিনি বছৰ চাৰে তিনি বছৰৰ আগতেই ল'ৰাজনে ইংলিছটো ক'ব পৰা হৈ যায় যদি তেওঁ ব্ৰিটিছ কোনোবা ফেমিলিত জন্মগ্ৰহণ কৰে। তো সেই পিনৰ পৰা মই কৈছোঁ যে গ্ৰামাৰ আচলতে জনাটো কিমান দৰকাৰ। বহুতে গ্ৰামাৰৰ ওপৰত বহুত জোৰ দিয়ে, তোমালোকৰ মাজৰ বহুতে মই জানো যে ছাৰ গ্ৰামাৰ উইক হয় মোৰ কিবা হয় ধৰণৰ কথা কোৱা, কিন্তু আচলতে গ্ৰামাৰ আমাক কিমান দৰকাৰ? মই জানো মোৰ এই কথাটোৰ হয়তো কোনোবাই প্ৰটেষ্ট কৰিব পাৰে, কিন্তু ইমান দীঘলীয়া মই ভিডিঅ' কৰিব নোৱাৰোঁ গ্ৰামাৰৰ বিপক্ষে গৈ পেলাই। ন' ডাউট, মই গ্ৰামাৰ শিকিবলৈ মানা কৰা নাই, কিন্তু কথা হ'ল যে মই নিজে শিকাৰ ক্ষেত্ৰত মই কিন্তু গ্ৰামাৰ নাজানিছিলোঁ সিমান এটা, অথচ মই ভালকৈ ক'ব পৰা হৈ গ'লোঁ। তো কেনেকৈ পাৰিলোঁ যে মই কৈছোঁৱেই, যেতিয়া মই আহি কটন কলেজত এডমিশ্যন ল'লোহি তেতিয়া এনেকুৱা ব্যৱস্থা নাছিল, এনেকুৱা কোনো ইনষ্টিটিউট নাছিল য'ত গৈ পেলাই মই স্পকেন ইংলিছত নাম ভৰ্তি কৰি ইংলিছ শিকিব পাৰোঁ। তো মই দেখিলোঁ যে মইতো শিকিব লাগিবই, তো মই বুদ্ধি এটা কৰিলোঁ। বুদ্ধিটো কি যে মোৰ ক্লাছটোত যিখিনি ইংৰাজী মাধ্যমৰ পৰা, বিশেষকৈ গুৱাহাটীৰ সেই সময়ত আমাৰ সময়ত তিনিখনমান স্কুল আছিলে, ছেইণ্ট পেৰিছ, ডন বস্কো, হলি চাইল্ড, মোৰ যিমানখিনি মনত আছে। তো এইকেইখনত পঢ়া ল'ৰা ছোৱালীবিলাকে ইংলিছ খুব ধুনীয়াকৈ ক'ব পাৰিছিলে। তো আমাৰ সেই নতুন ক্লাছত মই প্ৰথম যিদিনাখন গৈছোঁ কাকো চিনি জানি নাপাওঁ, তেনেকৈ আছিলে কলেজত চবৰে হয় এইটো, যদি তুমি একদম স্থানীয় কলেজখনত নপঢ়া, চিনাকি ল'ৰা ছোৱালী পাবলৈ নাই। তো মোৰ সেইটোৱে হৈছিলে। তেতিয়া মই কি কৰিলোঁ, মই মনতে বুদ্ধি কৰিলোঁ যে মই এই ল'ৰা ছোৱালীবিলাকৰ পৰা যিবিলাক ইংলিছ মিডিয়ামৰ সেইকেইখন স্কুলৰ পৰা আহিছে তাহাঁতক মই বাছি উলিয়াওঁ আৰু মই তাহাঁতৰ লগ লাগি দিম। আৰু লগ লাগি দিলে তাহাঁতৰ লগত প্ৰেক্টিচ কৰোঁতে কৰোঁতে মোৰ নিজে নিজে আহি যাব ইংলিছ। মই সেই বুদ্ধিটো কৰিলোঁ। আৰু বুদ্ধিটো কেনেকৈ আহিলে, বুদ্ধিটো একদম চিম্পল, মই দেখিলোঁ প্ৰেক্টিকেলি বিহাৰৰ পৰা এজন মানুহ আহে ইয়াত চানা বিক্ৰী কৰে, বিহাৰৰ পৰা আহে মেক্সিমাম মানুহ, চুলি কাটে নাইবা তেনেকুৱা মানুহ মেক্সিমাম তাৰ পৰা আজিও হয়তো আছে গুৱাহাটী চহৰত। তেওঁলোকেতো তাত অসমীয়াৰ ট্ৰেইনিং লৈ পেলাই ইয়াত অহা নাই, কিন্তু মই দেখিছোঁ বহুত সেই ধৰণৰ মানুহখিনিয়ে অসমীয়া ভাষাটো ভালকৈ ক'ব পাৰে। আৰু ইয়াৰ কাৰণটো কি যে সেই একে, দেখি দেখি শুনি শুনি বুজি বুজি তেওঁ নিজে ক'ব পৰা হয়, তেওঁ গ্ৰামাৰ নিশ্চয় নপঢ়ে। তো এই বস্তুতে মোক ক্লিক কৰিলে। আৰু কৰি পেলাই দ্বিতীয় কথা আছিলে, তোমাক আগতে মই কৈছোঁ যে কোৱাৰ ক্ষেত্ৰত মই নিজৰ মোৰ যথেষ্ট লাজ আৰু ভয় আছিলে যে ভুল হ'লে কি হ'ব। কিন্তু তাৰপিছত মই ভাবিবলৈ ল'লোঁ এই কলেজ পোৱাৰ পিছত যে ভুল হ'লে কি হ'ব,
মই এই সেইণ্ট মেৰিজ ডন বস্কো হলি চাইল্ডৰ ল'ৰা ছোৱালীখিনিৰ লগত যদি লগ লাগোঁ, তাহাঁতৰ লগত যদি কথা পাতি থাকোঁ ইংলিছতে, যেনেকৈ হওক বুদ্ধি কৰি হ'লেও, আৰু মোৰ যদি কওঁতে ভুল হয় তেতিয়াহ'লে কি হ'ব পাৰে, মই এই বস্তুটো খুব গভীৰভাৱে ভাবি চালোঁ। উত্তৰ কিন্তু একো নাপালোঁ, কি হ'ব পাৰে। মোক সিহঁতে মাৰিব নেকি, মই ইংলিছ ভুলকৈ ক'লে, পিটিব নেকি, মোক গালি পাৰিব নেকি, নে পুলিচত দিব, নে মোৰ জেইল হ'ব, নে জৰিমনা হ'ব, নে ফাঁচি হ'ব, কিনো হ'ব ভুল হ'লে, একোতো নহয়। তো মই এই ভাৱটো মনত ৰাখি পেলাই এই ইংলিছ কোৱা ল'ৰা ছোৱালীখিনিৰ লগ লাগি দিলোঁ। তেওঁলোকৰ লগত আজিও মোৰ খুব মধুৰ সম্পৰ্ক, আৰু তেওঁলোকে মোক বহুতেই আজি মৰমটো কৰে, ভালটো পায়েই, তাৰ লগতে অলপ সন্মানৰ চকুৰেও চায়, এইবাবেই যে যিজন ল'ৰাই নিজে এদিন ইংলিছ ক'ব নোৱাৰিছিলে, সেইজন ল'ৰাই এতিয়া শ শ হেজাৰ হেজাৰ ল'ৰা ছোৱালীক ইংলিছ ক'ব পৰা কৰি দি আছে, নিজেতো কয়। তো ইয়াৰ মোৰ এই ছাকচেছটোৰ মেইন কাৰণটো হৈছে যে মই লাজ নকৰিলোঁ, মই ভয় নকৰিলোঁ, আৰু তাহাঁতৰ লগ লাগি দিলোঁ। এইটো কথা সঁচা যে ইংলিছ মিডিয়ামত পঢ়াৰ বাবে যে এনিটাইম ইংলিছতে কথা পাতিব এইটো নহয়গৈ, নাপাতে। তো কিন্তু কথা হ'ল, মই এটা বুদ্ধি কৰিলোঁ, মই কৰিলোঁ যে চিম্পল কথা একেবাৰে, মই কি কৰিলোঁ, তাহাঁতক মই কথাটো বুজাই দিলোঁ যে ইউ চি, মই মানে ভঙা ভঙা ইংৰাজীতে, তেতিয়া মই ভালকৈ ক'ব নোৱাৰিছিলোঁ ইংলিছ, যি আহে মুখত তাকে কৈ পেলাই মই বুজাই দিছোঁ যে চোৱা, মই কেৱল ইংলিছহে ক'ব জানো, মই বেলেগ ভাষা নাজানো, ধেমালি কৰি পেলাই কৈছিলোঁ। আৰু মোৰ লগত কথা পাতিলে সেইবাবে ইংলিছতে পাতিব লাগিব। মই নিজে নিজে এটা বুদ্ধি কৰি তাহাঁতৰ পৰা কাঢ়ি লৈছিলোঁ, সেই মানে নিজৰ সুবিধাৰ বাবে, যে মোৰ লগত বেলেগ ভাষাত ক'লে নচলিব, ইংলিছ ক'ব লাগিব। আৰু খুব কম দিনৰ ভিতৰত সেই মোৰ বন্ধু বান্ধৱীসকলে বুজি পাইছিলে যে এই ল'ৰাজনৰ ইংৰাজী কোৱাৰ সাংঘাতিক ধাউতি আছে। তো যেতিয়া মোৰ ধাউতিটো দেখা পাইছে, তেতিয়া মোক কোনেওতো ঠাট্টা মস্কৰা আৰু কৰিলে কৰিব, মই সেইটো মই ভবা নাছিলোঁ। কিন্তু কথা হ'ল যে কোঅপাৰেশ্যনটো পোৱা যায়। আজি তুমি যদি এটা কিবা খেলতে লাগি থাকা, এনিটাইম সেই খেলটো খেলি থাকা, চৰ্চা কৰি থাকা, তেতিয়া আৰু তোমাৰ যদি কিবা এটা ছিলেকশ্যন পোৱা, যাবলৈ কিবা পইচা নাই, কাৰোবাৰ হ'ব পাৰে তেনেকুৱা, জোতা নাই কাৰোবাৰ ভাল জোতা, হয়তো কাষৰ মানুহে কিনি দিব যে এই ল'ৰাজনে ইমান লাগি আছে কথাটোত, আমি তাক হেল্প কৰোঁ, সি আগলৈ যাওক, সেই বস্তুতে হয়, এটা সন্মানৰ সৃষ্টি হয়। তো মোৰ সেই বন্ধু বান্ধৱবিলাকে মোক কিন্তু সহায়হে কৰিলে, তাহাঁতে যদি অসমীয়াতো কথা পাতি থাকে, কিন্তু মোৰ পিনে মুখখন ঘূৰালে কিন্তু ইংলিছতে কয়। মই চান্সটো পালোঁ, আৰু তাহাঁতৰ লগত সেই প্ৰেক্টিচ কৰোঁতে কৰোঁতে মোৰ যিবিলাক ভুল আছিলে, ভুলবিলাক এনে শুদ্ধ হ'ব ধৰিলে। মই যদি কৈছিলোঁ কিবা আইৰ লগত হেজ কৈছিলোঁ, তাহাঁতে দেখোন হেভ কয়, মই ধৰি ল'লোঁ হেজ নহয়, এইটো হেভ হ'ব। মই যদি কওঁ যিয়েই ভুল কওঁ, মই যদি কওঁ অন দ্য টেবুল ক'ব লাগে, মই কৈছোঁ ইন দ্য টেবুল, কিন্তু তাহাঁতে যেতিয়া অন দ্য টেবুল কোৱা শুনিলোঁ, মই বুজি পালোঁ যে ইন নহয়, অনহে হ'ব। তো তেনেকৈ তেনেকৈ মই ভাষাটো ডেভেলপ কৰি পেলালোঁ, ভালকৈ ক'ব পৰা হ'লোঁ। তো এই গোটেই কথাখিনিত মই এটা মেছেজে তোমালোকক দিবলৈ ওলাইছোঁ যে আচলতে আমাৰ ক'ব নোৱাৰাৰ মেইন কাৰণটো, ইংৰাজী ক'ব নোৱাৰাৰ মেইন কাৰণটো হৈছে ভয়, লাজ, নাইবা সংশয় কোৱা, যিয়েই নকোৱা, হেজিটেশ্যন। তো সেইটো বাবে আমি মুখখন নুখুলোঁ। মই নিজেও ক'ব নোৱাৰিছিলোঁ, মই মুখ খুলি দিলোঁ, লাজ ভয় কাটি কৰি থৈ পেলাই, আৰু আজি ধুনীয়াকৈ ক'ব পৰা হৈছোঁ। ক'ব পৰাই নহয়, আজি মই বেলেগক শিকাওঁ ইংৰাজী ক'বলৈ, এতিয়া ভিডিঅ' কৰি আছোঁ, তোমালোকক ইংৰাজী শিকাই আছোঁ। তো মই এটা কথাকে ক'ব খুজিছোঁ, এই লাজ ভয় নকৰিবা, একো নহয়, ভুলকৈ ক'লে কি হ'ব, একো নহয়। কিছুমান মানুহে অযুক্তিকৰ কথা কয়, মোৰ লগত হৈছে এনেকুৱা বহুত এজ এ শিক্ষক হিচাপে, তো মই কৈছোঁ যে ভুলকৈ ক'বা, একো নহয়। কোনোবাই ক'ব যে ভুল হ'লে বুজি কেনেকৈ পাব মানুহে, বুজি কেলে নাপাব, এজন মানুহ বাহিৰৰ মানুহ ধৰি ল'লোঁ অসমলৈ আহিছে, তেওঁ ভঙা ভঙা অসমীয়াত নকয় জানো কথা, তেওঁতো যথেষ্ট ভুল কৰে, আমি কি বুজি নাপাওঁ নেকি। ভুলকৈ ক'লেও বুজি পোৱা যায়, বুজি পোৱাত একো প্ৰব্লেম নহয়, কাৰণ কিয়, পৰিৱেশ বুলি এটা বস্তু থাকে, পৰিৱেশে আমাক হেল্প কৰে। শুদ্ধকৈ ক'লেও বুজি নাপাব। আজি মই যদি তুমি আৰু মই ধৰি ল'লোঁ কোনোবা, আমি দুজনে ব্ৰহ্মপুত্ৰ নদীটো নাৱেৰে পাৰ হৈ আছোঁ, নদীৰ মাজত নাওখন ফুটিছে আৰু অলপ অলপকৈ পানী সোমাব ধৰিছে, সকলোৱে ভয় খাইছে যে নাওখন ডুবি যাব,
তুমিও ভয় খাইছা, ময়ো ভয় খাইছোঁ। তেনেকুৱা অৱস্থাত মই যদি তোমাক সুধোঁ যে চাহ একাপ খাবা নেকি, নাৱৰ নদীৰ মাজত নাও ফুটিছে, পানী সোমাই আছে, চবে ভয় খাইছে, তোমাক মই সুধিছোঁ একাপ চাহ খাবা নেকি, মই চিয়'ৰ তুমি ক'বা কি ক'লে ছাৰ, তুমি উত্তৰটো এনেকৈয়ে দিবা, তুমি একো বুজিয়ে নাপাবা, ছাৰৰ কি কিবা পাগল হ'ল নেকি ভয়তে বা কিবা হ'ল নেকি, স্মৰণ শক্তি গুচি গ'ল নেকি, তেনেকুৱাহে কথাটো মনলৈ আহিব, কাৰণ সেইটো চাহ খোৱাৰ মমেণ্ট নহয়। অথচ তোমাৰ তুমি যদি মোৰ ঘৰলৈ আহা আৰু মই কওঁ যে একাপ চাহ খাবা নেকি, এইবাৰ তুমি বুজি পোৱা। তো কথাটো এইটোৱে যে শুদ্ধকৈ ক'লেও কেতিয়াবা মানুহে বুজি নাপাব পাৰে যদি তাত পৰিৱেশ নাথাকে, পৰিস্থিতি নাথাকে। আৰু ভুল হওক, যিকোনো ইংৰাজী বুলি নহয় যিকোনো ভাষাই হওক, যথেষ্ট ভুলকৈ ক'লেও মানুহে বুজি পায়, সাংঘাতিক ধৰণে ভুলকৈ ক'লেও মানুহে বুজি পায়। মই উদাহৰণ দিবলৈ খোজা নাই ইয়াত, কিন্তু মোৰ কথাখিনি নিশ্চয় বুজি পাইছা। ভুলকৈ ক'লে যে মানুহে বুজি নাপাব এইটো নহয়, বুজি পাবই পাব। গতিকে আজি ভুল কৈছা, কাইলৈ শুদ্ধ হ'ব, কাৰণ তুমি যদি কাৰোবাৰ লগত ইংৰাজীতে কথা পাতা তেওঁতো পাতিব, তুমিহে ভুল কৈছা, তেওঁতো ঠিকেই কয়। তে তোমাৰ ভুলবিলাক সেই মানুহজনৰ পৰা তুমি নিজে নিজে শুধৰাই ল'ব পাৰিবা। যিটো আমাৰ সৰুতে ল'ৰা ছোৱালীবিলাকে কি কয়, পানী নকয় মানি বুলি কয়, মুখত নোলায় ভাষাত, হয়তো দেউতা বুলি ক'বলৈ নোলায়, দেউতা তেনেকুৱা কিবা এটা কয়, পিছত লাহে লাহে শুধৰণি হৈ যায়। ছেইম প্ৰচেছ তুমি ক'বলৈ যেতিয়া আৰম্ভ কৰিবা, লাহে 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 তোমাৰ ভাষাটো নিজেই নিজেই ধুনীয়া হৈ পৰিব, সুন্দৰ হৈ পৰিব, কথাটো এইটো। গতিকে লাজ কৰিব নাপায়, ভয় কৰিব নাপায়, মই এইটো কথাকেই কওঁ। আৰু উপদেশতকৈ আৰ্হিয়ে শ্ৰেষ্ঠ, মই নিজে এটা মই উপদেশ দিয়া নাই, মই নিজে ভয় নকৰি লাজ নকৰি পেলাই মোৰ বন্ধু বান্ধৱী যিখিনি ইংৰাজী ক'ব পাৰিছিল তেওঁলোকৰ লগত লগ লাগিলোঁ, লাজ নকৰি ভয় নকৰি ক'বলৈ আৰম্ভ কৰিলোঁ, তেওঁলোকে মোক সহায়ো কৰিছে, ইনডাইৰেক্টলি হওক যেনেকৈ হওক কোঅপাৰেশ্যন নিশ্চয় পাইছোঁ মই, মই বহুত পৰিমাণে তেওঁলোকৰ ওচৰত কৃতজ্ঞ। আৰু এই বুদ্ধিটোৰেই আজি মই ধুনীয়াকৈ ক'ব পৰা হৈ গ'লোঁ। ন' ডাউট মোক সময় বেছ কিছু বছৰ লাগিছিলে, এদিনতে শিকা নাছিলোঁ এইটো মই নিশ্চয় ক'ম, কিন্তু শিকাৰ বৰ ৰহস্যটো এইটোৱে। গতিকে মই যিটো প্ৰচেছেৰে আহি মই শিকিলোঁ তাত এটাই বস্তুৱে কাম কৰিছিল বিশেষকৈ, সেইটো হৈছে যে মই লাজ কৰা নাছিলোঁ আৰু ভয় কৰা নাছিলোঁ, আৰু সেইবাবে মই শিকিব পাৰিছিলোঁ। তুমি যদি লাজ নকৰা ভয় নকৰা ডেফিনেটলি তুমিও শিকিব পাৰিবা। আৰু ব্যৱস্থা আছে, মোক যোগাযোগ কৰিবা, মোৰ কিতাপ আছে খুব ধুনীয়া, মই বহুতে জানিব, হা মই কাৰোবাক যদি দৰকাৰ হয় বজাৰত পাবা কিতাপবিলাক, যি নহওক বাৰু সেই কথাবিলাকলৈ পিছত আহিম, ইয়াত মই সামৰি পেলাই ভিডিঅ'টো দীঘলীয়া কৰিব বিচৰা নাই। কিন্তু শেষত মই এটা কথা নিশ্চয় ক'ম, এজন মানুহে মোক এটা কথা কৈছিলে এদিন মোৰ ইনষ্টিটিউটলৈ আহোঁতে, তেওঁ ছোৱালীক এডমিশ্যন দিব আনিছিলে, তেওঁ কৈছিল যে ছাৰ বঙালী ভাষাত কথা এটা আছে, মানুহজনে বঙালী কোৱা বঙালী ভাষা কোৱা মানুহ, তেখেতে কৈছিলে যে মই অসমীয়াতে কৈ দিছোঁ কথাটো বাৰু, যে নীলাজসকলে সোনকালে ইংৰাজী শিকিব পাৰে, কথাটো সাংঘাতিক গুৰুত্বপূৰ্ণ, নীলাজসকলে সোনকালে ইংৰাজী শিকিব পাৰে। মইতো ভাবিলোঁ হয় ময়ো নীলাজ হৈ দিলোঁ, মই লাজ নকৰিলোঁ, বন্ধু বান্ধৱ যিবিলাকে ইংৰাজী ক'ব পাৰে কলেজত তেওঁলোকৰ লগ লাগি দিলোঁ, কোৱা আৰম্ভ কৰিলোঁ, ভুল হওক যি হওক কৈ থাকিলোঁ, আৰু আজি ক'ব পৰা হৈ গ'লোঁ। তে মই তোমালোককো ক'ব খুজিছোঁ, ইংৰাজী কোৱাৰ ক্ষেত্ৰত নীলাজ হোৱা, ক'বলৈ আগবঢ়া। মই এইটো ভিডিঅ' আজি সামৰিম, খুব দীঘলীয়া হ'লে আমনি লাগিব, কিন্তু কেনেকৈ আমি নিজকে প্ৰস্তুত কৰিব পাৰোঁ ইংৰাজী কোৱাৰ ক্ষেত্ৰত, এই সম্পৰ্কে মই আকৌ কেইটামান ভিডিঅ' মই বনাম, এটা সৰু ছিৰিজ হ'ব পাৰে 3-4-5 ভিডিঅ'ৰ। তো আজিলৈ মই ইমানতে সামৰিব লাগিব, কিন্তু তাৰ আগতে এটা কথা মই নিশ্চয় ক'ম, চোৱা আজি মই এইটো ডিচিশ্যন কেলৈ ল'লোঁ ভিডিঅ' বনোৱা, মোৰ এনেই কোনোতো মোৰ দৰকাৰ নাছিলে, সাধাৰণতে মোৰ বয়সটো চাবলৈ গ'লে হয়তো এইটো বয়সত বহুতে নবনাব ভিডিঅ', কিন্তু মই বনাইছোঁ এইকাৰণে যে মোৰ এটা উদ্দেশ্য আছে ইয়াত, কাৰণ মই ৰিটায়াৰ কৰিব লাগিব এদিন। তো মই ৰিটায়াৰ কৰাৰ লগে লগে কি হ'ব, মোৰ যিখিনি জ্ঞান শিকোৱাৰ অভিজ্ঞতা এইখিনি তাতেই বিলুপ্ত হৈ যাব। গতিকে মই ভাবিছোঁ এই ভিডিঅ'বিলাক মই বনাই আছোঁ, ভিডিঅ'বিলাক যেতিয়া পপুলাৰ হৈ যাব, পপুলাৰ হ'ব বুলি মোৰ দৃঢ় বিশ্বাস আছে, যিহেতুকে মোৰ ক্লাছৰ বহুত ল'ৰা ছোৱালী ছাকচেছফুলি ইংৰাজী ক'ব পৰা হৈ যায়, কথাখিনি মন দি শুনা, এৰি নিদিবা ভিডিঅ'টো,
কথাটো হৈছে যে মোৰ ৰিটায়াৰমেণ্ট ল'বলৈ সময় আছে এতিয়াও, মই গভৰ্ণমেণ্ট চাকৰি নকৰোঁ, কৰা হ'লে এতিয়া মানে ৰিটায়াৰে হৈ গ'লোহেঁতেন, কিন্তু এটা সময় আহিব যেতিয়া মই কাম কৰিব নোৱাৰিম। তাৰ আগতে মই যদি এই ভিডিঅ'বিলাকৰ জৰিয়তে এটা নেটৱৰ্ক কৰিব পাৰোঁ, তোমালোকে শ্বেয়াৰ কৰিছা, ছাবস্ক্ৰাইব কৰিছা, গোটেই অসমৰ ল'ৰা ছোৱালী যিখিনি আছে সকলোৱে যেতিয়া কাভাৰ্ড হৈ যাব, ফ'ল' কৰিব এই ভিডিঅ'বিলাক, তেতিয়া কি হ'ব গৈ পেলাই, তো মোৰ গোটেই টীমটো পাই যাম, গোটেই ল'ৰা ছোৱালীখিনি সামৰি ল'ব পাৰিম। তাৰপিছত মই ধুনীয়াকৈ কেইবছৰমান পিছত হ'ব, অৱশ্যে মই নকওঁ এতিয়াই, যে মই একেবাৰে খুব ছিষ্টেমেটিকেলি এটা স্পকেন ইংলিছৰ ফ্ৰী অফ কষ্ট এটা মই ক্লাছ ইউটিউবত মই আপলোড কৰিম আৰু ৰিটায়াৰমেণ্ট ল'ম, গতিকে যাতে সকলোৱে শিকি থাকিব পাৰে ভৱিষ্যতে। এইটো মোৰ উদ্দেশ্য লৈহে মই এই ভিডিঅ'বিলাক বনাইছোঁ, গতিকে প্লিজ তোমালোকে হেল্প কৰা, মুখেৰেও ক'বা কাৰোবাক যে তুমি এইটো চাবা এনেকুৱা ভিডিঅ'বিলাক, আৰু লগতে ছাবস্ক্ৰাইব কৰা, বাকী মোৰ ওপৰত এৰি দিয়া। মই চিয়'ৰ যে প্ৰতিজন অসমৰ ল'ৰা ছোৱালীয়ে ধুনীয়াকৈ ইংৰাজী কথা ক'ব পৰা হ'ব, আৰু যদি এইটো হোৱাৰ পিছত কি হ'ব, চাকৰি পোৱা যাব, বিজনেছ কৰিলে উন্নতি হ'ব, ফ্ৰম অল চাইডছ উই উইল শাইন। চ' আজি ইমানতে সামৰিছোঁ, থেংক ইউ ছ' মাছ, পুনৰ লগ পাম এনেকুৱা ভিডিঅ' লৈ পেলাই, বাই।